নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ ইউটিউব চেনেল জাহনুছ অনুলৈ আপোনালোকক সকলোকে স্বাগতম। আজি এই ভিডিঅ'টোত মোবাইলত থাম্বনেইল কেনেদৰে বনোৱা হয় সেই বিষয়ে আপোনালোকক দেখুৱাম। গতিকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব। বন্ধু বান্ধৱীসকল, প্ৰথমে আপোনালোকে প্লে ষ্টৰত গৈ পিক্সেল এপ বুলি এটা এপ চাৰ্চ কৰিব লাগিব। গতিকে আপোনালোকক দেখাই দিছোঁ কেনেদৰে চাৰ্চ কৰোঁ। গতিকে এপছটোত প্লে ষ্টৰত যাব। প্লে ষ্টৰত গৈ পিক্সেল এপছ বুলি চাৰ্চ কৰক। এয়া দেখিছে মই পিক্সেল এপ এইদৰে চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে এপছটো আপোনালোকৰ সন্মুখত শ্ব' হৈ যাব। শ্ব' হোৱাৰ লগে লগে আপোনালোকে এইটো ইনষ্টল কৰি ল'ব। গতিকে মই আগতে ইনষ্টল কৰি থৈ দিছোঁ, সেয়েহে মই ইনষ্টল নকৰোঁ। ইয়াক অ'পেন কৰিছোঁ। অ'পেন কৰাৰ লগে লগে এইদৰে ইণ্টাৰফেচ অ'পেন হ'ব। অ'পেন হোৱাৰ লগে লগে আপোনালোকে ইয়াত লিখিব পাৰিব নিউ টেক্সট, তাত ক্লিক কৰিব দুবাৰ ক্লিক কৰাৰ পিছত লিখিব পাৰিব। আৰু বহুত থিম দিয়া আছে, এয়া দেখিছে আপোনালোকে বহুত ধৰণৰ থিম আছে, 3D বহুত ধৰণৰ থিম। গতিকে মই ডিফল্টটোতে আপোনালোকক দেখাই দিছোঁ। ডিফল্টটোতে মই কৰিছোঁ। এয়া দেখিছে বহুত ধৰণৰ থিম। গতিকে মই ডিফল্টটোত, এয়া দেখিছে আপোনালোকে ৰং দিব পাৰে, কালাৰ দিব পাৰে, বেকগ্ৰাউণ্ড দিব পাৰে আৰু লেটাৰবোৰ ষ্টাইল দিব পাৰে আৰু এয়া বেকগ্ৰাউণ্ড দিব পাৰে, ষ্টাইল কৰিব পাৰে। এয়া দেখিছে এইদৰে আপোনালোকে বহুতো ফাংচন আছে, আপোনালোকৰ ইচ্ছা। গতিকে মই ডিফল্টত ক্লিক কৰি নিউ টেক্সটত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে আপোনালোকে কি লিখিব বিচাৰে, কি থাম্বনেইল বনাব বিচাৰে বনাওক। মই লিখিছোঁ হাউ টু মেক থাম্বনেইল। ক্লিক কৰাৰ পিছত এইদৰে আনাই ল'ব। ঠিক যোনখিনিত আপোনালোকে আনিব বিচাৰে এইদৰে আনাই ল'ব। আনাই লৈ এতিয়া আপোনালোকে ইয়াক কি লেটাৰত আপোনালোকে লিখিব বিচাৰে। গতিকে A-Bটোত ক্লিক কৰিব। A-B ফ্ৰণ্টত ক্লিক কৰাৰ লগে লগে বহুত ধৰণৰ লেটাৰ আপোনালোকে দেখা পাব। কোনটো ষ্টাইল আপোনালোকৰ ভাল লাগে সেইটোৱে বাছনি কৰি ল'ব। মই ইয়াত আৰ্ম ৰেচলাৰটো বাছনি কৰিছোঁ। এয়া দেখিছে আৰ্ম ৰেচলাৰ। এতিয়া আপোনালোকে কালাৰ কৰিব লাগিব। কি কালাৰ কৰে? বহুত ধৰণৰ কালাৰ আছে, গ্ৰীণ, য়েল্লো, বহুত ধৰণৰ কালাৰ আছে। আপোনালোকে যিটো কালাৰ পচন্দ হয় সেইটোতে কৰি ল'ব। গতিকে মই ৰেডটোতে কৰি লৈছোঁ। গতিকে ৰেড কৰি লোৱাৰ পিছত এতিয়া বেকগ্ৰাউণ্ডো আছে, আপোনালোকে দিব পাৰে। বেকগ্ৰাউণ্ড এইদৰে দিব পাৰে। গতিকে মই বেকগ্ৰাউণ্ড নিদিওঁ। গতিকে এতিয়া আপোনালোকে ধৰক কোনোবা ফটো আনিব বিচাৰে, গতিকে ইম্পৰ্টত ক্লিক কৰিব। ইম্পৰ্টত ক্লিক কৰাৰ লগে লগে আপোনাৰ গেলাৰীত অ'পেন হ'ব। গেলাৰীৰ পৰা আপুনি যিকোনো এটা ফটো থাম্বনেইলত আনাই ল'ব পাৰে। গতিকে মই এটা ফটো এইদৰে চিলেক্ট কৰি লৈছোঁ। ফটোটো চিলেক্ট কৰাৰ পাছত এইদৰে ইম্পৰ্ট কৰি লৈ ফটোটো চাইজটো মিলাই ল'লোঁ। চাইজটো মিলাই লৈ এইদৰে ইয়াত পেষ্ট কৰি দিলোঁ। পেষ্ট কৰি দিয়াৰ পিছত আৰু কিবা লিখিব বিচাৰে যদি আপোনালোকে কাপ পেঞ্চিলৰ দৰে এটা যি আইকন আছে তাত ক্লিক কৰিব, নাইবা প্লাছ বুলি ক্লিক কৰাৰ লগে লগে নিউ টেক্সট আহি যাব। গতিকে টেক্সটত ক্লিক কৰিব। টেক্সটত ক্লিক কৰাৰ পিছত নিউ টেক্সট আহিব। নিউ টেক্সটত ডাবল ক্লিক কৰিব। ডাবল ক্লিক কৰি আপোনালোকে আৰু লিখিব পাৰে, কি লিখে। গতিকে ইয়াত মই ডাবল ক্লিক কৰিছোঁ। ডাবল ক্লিক কৰাৰ পিছত ভেৰি ইজি বুলি মই টাইপ কৰিছোঁ। কৰাৰ লগে লগে এইদৰে আকৌ আগৰ দৰে মই লেটাৰটো ঠিক কৰি ল'ম। ষ্টাইল A-B ফ্ৰণ্ট আৰ্ম ৰেচলাৰেই চিলেক্ট কৰিছোঁ। এতিয়া কালাৰ এইদৰে বহুতো কালাৰ আছে, আপোনালোকে যি পচন্দ সেইটো কালাৰকে আপোনালোকে দিব পাৰে। গতিকে মই বেলেগ এটা কালাৰ দিলোঁ। এইদৰে চিলেক্ট কৰি লোৱাৰ পিছত
আপোনালোকে সোঁফালে ওপৰত যে তিনিটা ডট ডট আছে তাত ক্লিক কৰি ল'ব। আপোনালোকে কোনটো হিচাপত আপোনালোকে এই ইমেজটো ছেভ কৰিব বিচাৰে, ইউটিউব থাম্বনেইল বহুত ধৰণৰ অপশ্যন পাব। ইমেজ চাইজত ক্লিক কৰিব। ইমেজ চাইজ ক্লিক কৰাৰ লগে কাষ্টম তাত ক্লিক কৰিব। কাষ্টম ক্লিক কৰাৰ লগে স্কোৱাৰ বহুত ধৰণৰ ইয়াত আছে, আপোনালোকে কোনটোত ছেভ কৰিব বিচাৰে। গতিকে ইউটিউব থাম্বনেইলত মই ক্লিক কৰিছোঁ। ইউটিউব থাম্বনেইল ক্লিক কৰাৰ লগে আকৌ এইবোৰ মিলাই লৈছোঁ। গতিকে ইউটিউব থাম্বনেইলৰ ওপৰত আহি গ'ল। গতিকে ফটোটো আকৌ মই মিলাই ল'লোঁ। মিলাই লৈ আখৰখিনিও মিলাই লৈছোঁ। মিলাই লৈ এয়া মই ঠিক কৰিলোঁ। ঠিক কৰাই লৈ পাছত আপোনালোকে ওপৰত দেখিছে ছেভটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ছেভ টু গেলাৰী আছে তাত ক্লিক কৰি দিব। এতিয়া দেখিছে আপোনালোকে ছেভ হৈ গ'ল। গতিকে গেলাৰীত অ'পেন কৰি দেখাই আছোঁ আপোনালোকক। গেলাৰীত গেলাৰী মোৰ অ'পেন হৈছে। অ'পেন হোৱাৰ লগে লগে আপুনি দেখিছে এইটো মোৰ যিটো থাম্বনেইল হৈ গ'ল। গতিকে গেলাৰী মই ছেভ কৰি ল'লোঁ। গতিকে এইদৰে আপোনালোকে ইউটিউব থাম্বনেইল বনাব পাৰে। ধন্যবাদ।